প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব Hi friends, welcome back to my channel. Video to say gom paisa sage video ki dekhabo bisarisu. Actually aji ami ahisu amar Hapeketi serially TVS dealer ma TVS tara ahisu mane mor logor ornoboy scooty ekhon lobo mane take aru job to ahilu to order dilu na order দিব লাগে স্কুটি খন এসপ্তাহ মানে পিছে আহে মান পিছে 1 উইকত আহে তো যোৱা সপ্তাহত অৰ্ডাৰ দিয়া হ'ল যোৱা সপ্তাহত অৰ্ডাৰ দিয়াৰ কাৰণে আজি ফোন কৰিলে যোৱা সপ্তাহত অৰ্ডাৰ দি সব হৈ গ'ল আজি কাৰণে ফোন কৰিলে আজি স্কুটি পাবহি বুলি তো 2টা বজাত আহি পোৱা কথা আছিল এতিয়া তো 4টা বাজিব হৈছে বহুত টাইম দেৰি হৈছে অলপ স্কুটিখন আহি আছে আৰু ডিলাৰৰ পৰা আনিছে ডিলাৰৰ পৰা আনি আছে ডিলাৰলৈ এপিছে আহিছে এপিছটো আৰু আমাৰ লৈ আছে তো আহি পালে আৰু ভাল লাগিব বাইকখন স্কুটিখন আমাৰ বাকি সকলোখিনি বাইকে আছে টিভিএছৰ স্কুটি বহুতখিনি স্কুটি আছে টিভিএছৰ আৰু নতুন আপাচি আছে আপাচি 164V বাকি 204V খন নাই বৰ্তমান অৰ্ডাৰ দিলে আনি দিব বাকি আপাচি 160 আগৰ পুৰণা 2017 মডেল আপাচি 160 2018 মডেল 4V খন আছে আৰু স্কুটি বাকি টিভিএছৰ গোটেইখিনি বাইক স্কুটি মানে এভেইলেবল আছে মানে এণ্টৰ্কখন বুকিং কৰিবলগীয়া হয় এণ্টৰ্কখন সেইটো কাৰণে মানে অলপ টাইম ল'লে 1 উইক কৈছে আৰু 1 উইকৰ পাছত আজি আহি পাবহি গ'লে আৰু আজি লৈ যাব লাগিব স্কুটিখন এতিয়ালৈকে বৰ্তমান ডিলাৰত আহি পোৱাহি নাই এইটো সাৰ্ভিস চেণ্টাৰ ইয়াত ডিলাৰৰ কোনোবা ল'ৰাই আনি আছে আৰু স্কুটিখন আহি পালে আপোনালোকক দেখাম তোমাৰ বৰ্তমান পাইছেহি নেকি স্কুটিখন দাদাজনে আনি দেখা পোৱা নিচিনা লাগিলে ইয়েছ ডিলাৰৰ দাদাজনে স্কুটি ডিলাৰৰ যিটো ডিলাৰৰ পৰা লৈ আহিছে তেওঁ আহি পাইছেহি ডিলাৰ বৰ্তমান তাকে এতিয়া আপোনালোকে দেখিবলৈ পাব TVS NTORQ আমি যিখন অৰ্ডাৰ দিছিলোঁ এখন বৰ্তমান ডিলাৰলৈ আহি পাইছেহি আমি 1 উইকৰ অপেক্ষাৰ পিছত পাইছোঁ আৰু স্কুটিখন আহি পাইছেহি 1 উইক অপেক্ষা কৰিলোঁ ৰ'লো ৱেইট কৰিব মানুহ লাগিলে আৰু বুকিং কৰাৰ পিছত এইখন স্কুটিখন ডিলাৰৰ দাদাজনে আনিছে আৰু এতিয়া ডিলাৰত ভৰাব তাৰপিছত আৰু কি কৰিবলগীয়া আছে কৰিব আৰু আমি তাৰপিছত বাকী কাগজ পত্ৰ চব অ'কে আছে চব ক্লিয়াৰ হৈ গ'ল কাগজ পত্ৰ পইচা পাতি দিয়া চব ক্লিয়াৰ হৈ গ'ল অকল জাষ্ট লৈ যাব লাগে ডিলাৰত গ্লাছ লগাব চাগে আৰু কিবা কিবি কৰিব ভিতৰতে কিপ ৱাচিং স্কুটি আহি গ'ল বে অৰ্ণৱ এফালে এইটো মিটাৰটো দেখুওৱা হৈছে মিটাৰটো ধুনীয়া আছে মিটাৰটোত বহুতখিনি ব্লুটুথ চব কানেক্ট কৰিব পাৰি মিটাৰটোত আৰু টাইমিং লেপ কৰিব পাৰি ব্লুটুথ কানেক্ট কৰিলে আপোনাৰ মোবাইলৰ পৰা কল আহি থাকিলেও ইয়াত দেখাই থাকে কোনে কল কৰিছে কেতিয়া কল কৰি ৰিচিভ কৰি জাষ্ট কথা পাতিলে হ'ল আৰু বহুতখিনি ফেচিলিটি আছে কানেক্ট কৰি ল'ব পাৰি এইখিনি ভিডিঅ' আমি পাছত বনাম কেনেকৈ কি কৰিব পাৰি কানেক্ট কৰিব টেকন'লজি যিখিনি স্কুটিখনত টেকন'লজিৰ বিষয়ে আমি পাছত কথা পাতিম ডেলিভাৰী ভিডিঅ' যিহেতু আমি 1 উইকৰ পিছত আহি পাইছেহি ডিলাৰ এতিয়া আমি লৈ যাম
বাকি সব কাগজপত্ৰ কৰা হৈ গ'ল কাগজপত্ৰ পইচা পাতি সব দিয়া হৈ গ'ল বাকি আপোনাৰ TVS অফিচিয়েল মতে স্কুটিখন আপোনাৰ 95 টপ স্পীড 95 দেখাইছে 95 মোৰ সম্ভৱ অলপ হ'লেও বেছি যাব লাগে আমি স্কুটিখন কাৰণ মই বৰ্তমানলৈ চলাই চোৱা নাই কিন্তু অফিচিয়েল টপ স্পীড 95 দিছে আৰু 95 অফিচিয়েল দিছে অফিচিয়েলতকৈ অলপ স্পীড বেছি যাবই সেইটো কাৰণে আৰু পাছত টেষ্ট ড্ৰাইভ এটা কৰিব লাগিব ধুনীয়াকৈ বাকী এইটো পোৱালি অৰ্ণৱৰ ভাইক এতিয়া আমাৰ মেকানিকে গ্লাছ ফিটিং কৰি আছে গ্লাছ ফিটিং কৰাৰ পাছত আৰু স্কুটি হৈয়ে গ'ল বুলি ধৰি লওক আমি লৈ যাব পাৰিম বাকী এতিয়া আমি ওলাই যাওঁতেও আমি ভিডিঅ' কৰিম ওলাই যাওঁতে স্কুটিখন লুকছটো কেনেকুৱা লাগিছে চলাই যাওঁতে কেনেকুৱা লাগে তো আপোনালোকে চাব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নেক্সট স্কুটিখনৰ নেক্সট ভিডিঅ' চিডিঅ' বনোৱা হ'ব আৰু কেনেকৈ কি কৰিব লাগে ক'ত কানেক্ট কি ৱাইফাই কেনেকৈ কৰে কেনেকৈ কি কৰে চব নেক্সট দেখাম আমি এতিয়াতো আমি ঘৰলৈ বুলি যিহেতু আমি এতিয়াৰ পৰা ডিলাৰৰ পৰা ওলালোঁ আৰু ডিলাৰৰ পৰা এতিয়া আমি ঘৰলৈ বুলি ৰাওনা হৈছোঁ যিহেতু ডিলাৰৰ কাম অলৰেডি হৈ গৈছে আৰু আমি এতিয়া ঘৰলৈ আহি আছোঁ তাহাঁতি স্কুটি চলাইছে স্কুটিৰ লুকছটো কেনেকুৱা লাগিছে সেইটো কমেণ্টত এবাৰ ক'ব যে কেনেকুৱা লাগিছে স্কুটিখন আৰু একচুৱেলি এখন চবেই ভাল লাগিছে বুলি ক'ব মোৰ হিচাপত কাৰণ এখন বৰ্তমান ইণ্ডিয়াৰ নবষ্ট ইণ্ডিয়ান ফাৰ্ষ্ট কানেক্টেড স্কুটাৰ নে কি এনেকৈ আছে অফিচিয়েল টেগলাইনটো মানে ইণ্ডিয়াত মানে এইখন স্কুটিৰ যিটো ফেচিলিটি দিছে যিখিনি টেকন'লজি দিছে যিখিনি ফেচিলিটি দিছে আৰু যিটো টপ স্পীড দিছে বেলেগ একো স্কুটিয়ে ইমানটো ৰেঞ্জত একো মানে তেনেকৈ স্কুটি বনাব পৰা নাই আৰু এতিয়ালৈকে মানে 2018 পৰ্যন্ত এতিয়া এখন যিখন ওলালে এখন এতিয়ালৈকে মানে ওলোৱা নাই আৰু এখন বহুত হাইটেক স্কুটি মানে টেকন'লজিটো অলপ ইউজ কৰিছে বেছি আৰু স্কুটিখনৰ বিষয়ে ইয়াৰ পাৱাৰ ইয়াৰ মাইলেজ ইয়াৰ ডিটেইলছ অল ডিটেইলছবোৰ মই ডেছক্ৰিপশ্যনত দি দিছোঁ আৰু ডেছক্ৰিপশ্যনত আপোনালোকে চাই ল'ব স্কুটিখনৰ বিষয়ে মানে যিখিনি জেনেৰেলি যিখিনি জানিবলগীয়া কথা মাইলেজ কিমান হৰ্চ পাৱাৰ কিমান সেইখিনি CC কিমান সেইখিনি মই ডেছক্ৰিপশ্যনত দি দিছোঁ ডেছক্ৰিপশ্যনত চাই ল'ব আপোনালোকে আৰু বৰ্তমান যিহেতু ডিলাৰৰ কাম অলৰেডি হৈ গৈছে ডিলাৰত বিশেষ কাম নাছিলে স্কুটিখন আহিলে আৰু আমাৰ মেকানিকে গ্লাছ মিৰৰকেইখন গ্লাছকেইখন লগাই দিলে লুকিং গ্লাছ ফিটিং কৰাৰ পিছত আমি এতিয়া আমাৰ কাম হৈ গৈছে অলৰেডি আমি এতিয়া ঘৰলৈ বুলি যাওঁ ৰাওনা হ'ম আৰু তেতিয়াই দুটামান ক্লিপছ কৰিম মানে কেনেকৈ স্কুটিখন চলাই যাওঁতে কেনেকৈ দেখে লুকছটো মানে আৰু তাৰপিছত ভিডিঅ'টো ক্ল'জ কৰিম আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি আপোনালোক নতুন কোনোবাই চাই আছে তেন্তে নতুনবোৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব থেংক ইউ ফৰ ৱাচিং আজিলৈ বাই
জাষ্ট এতিয়া আহি পাইছোঁ ঘৰ আহি পাইছে স্কুটি ঘৰ আহি পাইছে ঘৰৰ কৰিলি পাইছে আৰু মানে কি বৰ্তমান আমাৰ মানে ভিডিঅ' কোৱালিটিটো এই ভিডিঅ' কোৱালিটিটো অকণমান বেয়া হৈ গৈছে কাৰণ আপোনাৰ মানে কি আমি ডিলাৰত আছিলোঁ ডিলাৰ 2টা বজাত অহা কথা আছিলোঁ স্কুটিখন যিহেতু ডিলাৰত আকৌ স্কুটি অলপ লেটকৈ আহি পাইছে 4টা বাজিলে 4টা বজাৰ কাৰণে অকণমান ডিলাৰটো অকণমান টাইম ল'লে আৰু ঘৰতো অলপ টাইম ল'লে তো সেইটো কাৰণে মানে এতিয়া এইটো ভিডিঅ' কোৱালিটিটো ইমান ভাল নহয় ৰেকৰ্ডিং যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। থেংক ইউ।